আমাৰ চৰকাৰৰ কাৰ্যকালত এক লাখ ছাপন্ন হাজাৰ গৰাকী যুৱক যুৱতীয়ে অসম চৰকাৰৰ বিভিন্ন বিভাগত নিযুক্তি পাইছে আৰু ইয়াৰ লগত আমাৰ বিভিন্ন ৰাজহুৱা প্ৰতিষ্ঠান ছচাইটি আদি যিসকলে চাকৰি পাইছে তেওঁলোকৰ সংখ্যা আমি ইয়াত অনা নাই ইয়াত মাত্ৰ অসম চৰকাৰৰ নিয়মীয়া পদত নিযুক্তি পোৱা যুৱক যুৱতীৰ সংখ্যা আমি ইয়াত সন্নিৱিষ্ট কৰিছোঁ এডিয়াৰীৰ জৰিয়তে নিযুক্তি প্ৰদান কৰা এয়া আমাৰ দ্বিতীয় প্ৰচেষ্টা দুহেজাৰ তেইছ চনৰ মে' মাহত আমি প্ৰথমবাৰ চৌব্বিছ হাজাৰ সাতশ সাতাশীগৰাকী প্ৰাৰ্থীক এ ডি আৰ পৰীক্ষাৰ জৰিয়তে আমি নিযুক্তি পত্ৰ প্ৰদান কৰিছিলোঁ সেইবাৰ তৃতীয় শ্ৰেণীৰ পদত এঘাৰ হাজাৰ আঠচল্লিছগৰাকী প্ৰাৰ্থীয়ে নিযুক্তি পাইছিলে আৰু চতুৰ্থ শ্ৰেণীৰ পদত তেৰ হাজাৰ সাতশ ঊনচল্লিছগৰাকী প্ৰাৰ্থীয়ে নিযুক্তি পাইছিলে এইবাৰ তৃতীয় শ্ৰেণীত আমি ছহেজাৰ এশ বিৰাশী গৰাকী আৰু চাহ জনজাতি লোকসকলৰ বাবে এশ চৌষষ্ঠিগৰাকী প্ৰাৰ্থীক আমি নিযুক্তি পত্ৰ প্ৰদান কৰিম আজিৰ নিযুক্তি পত্ৰৰ বৈশিষ্ট্য হৈছে যে আটাইতকৈ বেছি যুৱক যুৱতী কৃষি বিভাগত নিযুক্তি পাব এক হাজাৰ সাতশ চৌষষ্ঠিগৰাকী কৃষি বিভাগৰ পিছতেই সাতশ নিৰান্নব্বৈগৰাকী প্ৰাৰ্থীয়ে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত নিযুক্তি পাব বিদ্যালয় শিক্ষা বিভাগত চাৰিশ তিৰান্নব্বৈগৰাকী প্ৰাৰ্থীয়ে নিযুক্তি পাব আৰু জিলা আয়ুক্তসকলৰ কাৰ্যালয়ত চাৰিশ ছাপন্নগৰাকী প্ৰাৰ্থীয়ে নিযুক্তি পাব নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ লগে লগে আমাৰ এডিআীৰ দ্বিতীয় সংস্কৰণৰ নিযুক্তি শেষ হ'ব আৰু নিশ্চিতভাৱে পৰৱৰ্তী সময়ত এ ডি আৰিৰ তৃতীয় সংস্কৰণৰ নিযুক্তি প্ৰক্ৰিয়াও আমি আৰম্ভ কৰিম